নাম শ্রীমতী হিৰণ্যদেৱী শিৱসাগৰৰ পৰা। স্বৰচিত কবিতা আবৃত্তিৰ প্ৰতিযোগিতাৰ কবিতাৰ শিৰোনামা মোক মোৰ মতে এদিন জীয়াই থাকিব দিয়া। মোক মোৰ মতে এদিন জীয়াই থাকিব দিয়া। কপালৰ ৰঙা ফুট, হীৰৰ সেন্দুৰ, প্ৰেমৰ এনাজৰী, শিকলিৰ বান্ধোন নকৰিবা, মোক মোৰ মতে এদিন জীয়াই থাকিবলৈ দিয়া। ইটো নকৰিবা, সিটো নকৰিবা, কথাৰ বান্ধোনেৰে মোক বান্ধি নাৰাখিবা, মোক মোৰ মতে এদিন জীয়াই থাকিবলৈ দিয়া। মোক মুক্ত হ'বলৈ দিয়া, মোক জীয়াই থাকিবলৈ দিয়া। মোক মোৰ মতে এদিন জীয়াই থাকিবলৈ দিয়া। কবিতা ভাল পোৱা, গান ভাল পোৱা, নাচি ভাল পোৱা, মোক মইজনী হৈ জীয়াই থাকিবলৈ দিয়া। মোক সজাত বন্দী নকৰিবা, মোক মুক্ত হ'বলৈ দিয়া। মোক মোৰ মতে এদিন জীয়াই থাকিবলৈ দিয়া। মুক্ত আকাশত উৰি ফুৰা বিহগীজনীৰ দৰে মোৰ আত্মসন্মান, মোৰ বিশ্বাস, মোৰ সপোনবোৰ লৈ মোক জীয়াই থাকিবলৈ দিয়া। মৃত্যুৰ হেতালিত হোৱাৰ আগতে মোক মোৰ মতে এদিন জীয়াই থাকিবলৈ দিয়াচোন। মোক মোৰ মতে এদিন জীয়াই থাকিবলৈ দিয়াচোন। ধন্যবাদ।